अच्छा है ঘটনা বাচ্চা এটা পেলাই থৈ গৈছে বাপৰে ইমান দুই মিনিট আগত আমি এইখিনি ঠাইত নামিছোঁ কিন্তু দেখা নাছিলোঁ এই এক মিনিটৰ ভিতৰত সেই বাচ্চাটো কোনোবাই বাকচৰ ভিতৰত আনি ইয়াতে পেলাই থৈ গৈছে বাইদেউ আপুনিও দেখিছে না আমি দেখা নাই মানে আমি এখন এই মাত্ৰ দেখিছোঁ ৰাহুল কৰে গাড়ী ৰাহুল গাড়ী এনেকে গাড়ী দি আনি থৈ গৈছে আমি আগত দুই মিনিট আগত নামিছিলোঁ দেখা নাই কিন্তু লগে লগে আমি এইখন দোকানতে আছিলোঁ ইমান মানৱতা নোহোৱা হৈছে আচলতে ক'বলগীয়া কথা মানুহৰ মানে কোনো হেৰিয়ে নোহোৱা হৈছে মানে কোনো বাচ্চাৰ প্ৰতি হেৰি নোহোৱা হৈছে ভয় লাগি গৈছে আচলতে এয়াই মই দেখুৱালোঁ বঙাইগাঁৱৰ মাছমজিয়াত হৈছে এইখিনি মায়াপুৰী হয় মানুহৰ একদম সমাগম হৈছে ময়ো আহিছিলোঁ বজাৰ কৰিবলৈ কিন্তু দুৰ্ভাগ্যবশত এয়া বাচ্চা কোনোবাই আনি পেলাই থৈ গৈছে বহুত দুখ লগা ঘটনা ৰাস্তাতে দেখিলোঁ এতিয়া নাজানো কোনোবাই কৈ আছে বোলে চুইপাৰে আনিছে কিন্তু কোনোবাই কৈ আছে ৰাস্তাত আমিতো একো দেখা নাই মাত্ৰ দেখিছোঁ বাচ্চাটো পলিথিনৰ ভিতৰত সোমাই আছে সেইটোৱে দেখিলোঁ বহুত দুখ লগা ঘটনা যিয়েই ঘটনা নহওক কিয় বহুত দুখ লগা ঘটনা এনেকুৱা ঘটনা দেখিবলৈ পালে মানুহৰ আচলতে ময়ো এগৰাকী মাতৃ এইবিলাক আচলতে চকু দি চাব নোৱাৰা অৱস্থা গতিকে কোনে কি কৰিছে সেইটো ষড়যন্ত্ৰই নে মাজত কি কিন্তু জড়িত হৈ আছে সেইটো নাজানো গতিকে ভিডিঅ'টো